কলকাতিয়াৰ গুৱাহাটীৰ বেকী নদীৰ কাষত বন বিভাগৰ আশীৰ্বাদত চলিছে অবৈধ বালি খনন। কেইবাখনো ট্ৰেক্টৰ লগাই দিনে নিশাই অবৈধ বালি খনন অব্যাহত ৰখাৰ ফলত ক্ষোভিত হৈ পৰিছে স্থানীয় ৰাইজ, কুম্ভকৰ্ণ নিদ্ৰাত বন বিভাগ আৰু জিলা প্ৰশাসন। ৰাজ্যত অব্যাহত আছে বালি খনন কাৰ্য। কাৰ স্বত্বচায়াত বালি মাফিয়াই অবৈধভাৱে চলাইছে এই লুণ্ঠন? চকুমুনা কুলিৰ ভাও ধৰিছে এতিয়া বন বিভাগে। উল্লেখযোগ্য যে কলগাছিয়া ৰাজচক্ৰ তথা কলগাছিয়া আৰক্ষী থানাৰ অন্তৰ্গত মোৱামাৰী গাঁৱৰ বেকী নদীৰ কাষত দিনে নিশাই চলিছে অবৈধভাৱে বালিৰ খনন। বন বিভাগৰ বৰপেটা ৰোড সংমণ্ডল আৰু বৰপেটা জিলা প্ৰশাসনক মেনেজ কৰি কেইবাখনো ট্ৰেক্টৰ লগাই এসপ্তাহ ধৰি এনেদৰে কাৰ্য চলাই আহিছে বুলি অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। বালি মাফিয়া ক্ৰমে চলেমান আৰু ফাৰুকে অবৈধভাৱে খনন কাৰ্য চলাই আহিছে বুলি ৰাইজে অভিযোগ উত্থাপিত কৰিছে। খনন কাৰ্য চলোৱাটো দুৰ্ভাগ্যজনক বুলিও মন্তব্য কৰে গাঁওখনৰ ৰাইজে। খনন কাৰ্য চলাই থকাৰ বাবে কলগাছিয়া ৰাজচক্ৰৰ অন্তৰ্গত ইতিমধ্যে বোৱামাৰী, বেছিবাৰী, কাৱৰজাহী, বলাই পথাৰ আদি গাঁৱত বেকী নদীৰ কবলত পৰিছে আৰু বহুতৰে ঘৰ বাৰী নাইকিয়া হৈ গৈছে। অতি শীঘ্ৰেই এই অবৈধ খনন কাৰ্য বন্ধ কৰিবলৈ চৰকাৰ আৰু প্ৰশাসনক দাবী জনাইছে স্থানীয় ৰাইজে। কলগাছিয়া ৰাজচক্ৰৰ অন্তৰ্গত একেবাৰে মোৱামাৰীৰ পৰা কৰাৰকম বেকী ব্ৰিজলৈকে একেবাৰে বেকী নদীৰ পাৰত থকা গাঁওখন, আৰু ইতিমধ্যে আমি দেখা পাইছোঁ যে মোৱামাৰী গাঁৱত যেনেকৈ বালু খনন কৰি আছে, আমি এই কথাটো বালু খনন কৰাৰ কাৰণে কলগাছিয়া ৰাজচক্ৰ বাদ্য OC আৰু ফৰেষ্ট বিভাগক বাৰম্বাৰ জনাৰ স্বত্বেও কোনো ধৰণৰ গুৰুত্ব দিয়া নাই। মানে আজি ইতিমধ্যে যোৱাবাৰ মানে আমাৰ কাৱৰজাহীৰ পৰা খাৰবালিলৈকে যিখন হ্ৰদ, এবছৰৰ ভিতৰত এটা হ্ৰদ ওলাই গ'ল সাধাৰণ বালু খনন কৰাৰ কাৰণে। আমি চৰকাৰ বাৰম্বাৰ জনাৰ স্বত্বেও তেওঁলোকক গুৰুত্ব দিয়া নাই, কিন্তু আমি আজি চাইছোঁ ইতিমধ্যে মোৱামাৰী যেনেকৈ বালু অবৈধভাৱে খনন কৰি আছে, আপোনালোকে নিশ্চয় চাইছে। এই ক্ষেত্ৰত জিলা প্ৰশাসন বা SDC বাইদেউ বা ফৰেষ্ট বিভাগে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব লাগে যে অবৈধভাৱে যিবিলাক ট্ৰেক্টৰৰ মালিকবিলাকে অবৈধভাৱে বালু খনন কৰি আছে, এই বালু খননৰ কাৰণে ইতিমধ্যে কেইটামান গাঁও বেকী নদীৰ বুকত যা গৈছে। বেকী নদীৰ বুকত খালি গাঁও নহয়, তেওঁলোকৰ হাজাৰ হাজাৰ ঘৰ বাৰী, হাজাৰ বিঘা খেতি মাটি বেকী নদীৰ বুকত যা গৈছে। মানুহৰ অৱস্থা দিনে দিনে বাঢ়ি আছে, কিন্তু একমাত্ৰ বালু খননৰ কাৰণে। কিন্তু এই ক্ষেত্ৰত চৰকাৰ বা জিলা প্ৰশাসনে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ যদি নকৰে, ৰাইজ লৈ তেওঁলোকৰ বিৰুদ্ধে বিহিত ব্যৱস্থাৰ কাৰণে আমি গণতান্ত্ৰিকভাৱে আন্দোলন আছে যে মাটি ইমান খান্দি বিক্ৰী কৰিব নালাগে, সেই মাটি এলাও নামানে, ট্ৰেক্টৰ এলাও নামানে, সেইটো আৰু কোৱাই যে যি পাৰে আপোনালোকে কৰক, হা আমাৰ কামটো আমি কৰি থাকিম। তেনেহ'লে আমি সেইকাৰণে আমি বন বিভাগৰ মন্ত্ৰীক কৈ আছোঁ, অনুৰোধ কৰি আছোঁ যে আমি প্ৰশাসন বিভাগক যদি কওঁ তেনেহ'লে এই ফৰেষ্টাৰবিলাক মানে আহিও মানে আগতে মানে ফোন কৰি কৈ দিয়ে, এটা গাড়ীও ধৰি নলয়, হা তে আমি সেই ৰেঞ্জাৰক মানে কৈ আছোঁ, তথাপি মানে আমি এটা গাড়ী ধৰা আমি পোৱা নাই। তেনেহ'লে এই যে চৰকাৰে যিবিলাক মানুহ পালি আছে সেইবিলাক মানুহে কোনো দায়িত্ব নলয়, হা এইকাৰণে আমি বন মন্ত্ৰীক কৈ আছোঁ, বন মন্ত্ৰী আমাক যাতে সহায় কৰে আমাৰ ৰাইজক, এইটো আমাৰ মানে কামনা। ইয়াত মাটি কোনে কোনে কাটি আছে? মাটি কাটি আছে এতিয়া আমি দেখা পাইছোঁ ফাৰুকক আৰু চলমানক এসপ্তাহ নাই, এইটোতো ভয় ভয়ংকৰ খেতি হৈ যাব। আমাৰ কলগাছী টাউনখনো নাথাকে, এনেকুৱা মানে ৰূপ ধাৰণ কৰিছে। বেকী নদীও খান্দি আছে, মানুহে খান্দি আছে, তেনেহ'লে কেনেকৈ এই এই পাঁচখন গাঁও কেনেকৈ থাকিব, আমাৰ কলগাছীটো কেনেকৈ থাকিব? ইমান দূৰ নহয় বেকী নদীত চোৱাৰ, আমি জীয়াত থিয় হৈ আছোঁ। Bureau Report, PI News.